Thank you.
মানে মেইন আৰু আলোহি অকমান দেৰি হৈছে খোৱা বোৱা কৰিলে নে খোৱা বোৱা আৰু নাই কৰা যদি কৰি ল'ব মাছ মাংস আৰু এইফালেও আছে আমাৰ আলোহি খোৱা বোৱা কৰি ল'ব লাগে দেই সেইফালেও আছে মানে এতিয়া ৰাতি 12টা বাজিছে সেইকাৰণে দুই এজন কমিছে আৰু এয়া দুইজন হকী হকী আৰু নমস্কাৰ বাবাদাই বহুত আমি অকণমান সেইফালে লৈ যাম ফেমাছ আশীৰ্বাদ আপোনালোকৰ আমি সেই আই লাভ বোকাখাট আমি বোকাখাটত বনাই আছোঁ থেংক ইউ আমি আই লাভ বোকাখাটৰ জেগালৈ লৈ যাম যিহেতু বাবাদাই মানে দিনত বহুত কষ্ট কৰি আই লাভ বোকাখাট কৰিছিলে আমি এইসকলকো দেখুৱাইছোঁ বহুত কষ্ট কৰিছে গাইছে নাচিছে মানে লাচিতৰ দেশৰ আৰু লাচিতৰ বংশৰ এজন মই পাইছোঁ মই নমস্কাৰ আমাৰ টাই আহোম অঁ এজন শিল্পী আমি কথা পাতি থাকিম অঁ সেইটো কৈ দিব দেই সেইটো গাব আমি এই ক'ত গ'ল বাবাদাৰ আমাৰ এইগৰাকী লাচিতৰ পৰিয়ালৰে হয় বহুত বছৰৰ আগতে লাচিত যেতিয়া আহোমে আৰু হয়নে বাইদেউ এয়া পপি বাইদেউ আৰু এগৰাকী পপি আছে এইগৰাকী পপি বাইদেউ চাই দিয়ক মনালিজা পপি শইকীয়া আৰু এয়া পপি শইকীয়া আৰু আই লভ বোকাখাটৰ মানে স্ৰষ্টা এইজনে নিৰ্মাণ কৰিছিলে বৰ সুন্দৰকে নমস্কাৰ অমিত সৰোবৰত এইটো মোৰ লগত সহযোগ কৰিছিলে মুনিন্দ বৰদলৈ আমি মাইনাদা বুলি মাতো ছেকেণ্ডটো মাইনাদা আজি আহিছিলে তেখেতে এখন ফটো মাৰিলে ইয়াত বাঁহীতকে সুহুৰি মহালয়া আৰু শাৰদীয় দুৰ্গা পূজাৰ সকলোলৈ সমূহ বোকাখাটবাসী ৰাইজ লগতে আমাৰ অসমৰ ৰাইজলৈ কাইলৈ মানে আজি আৰু অলপ পিছতে মহালয়া আৰম্ভ হ'ব মহালয়াৰ আৰু আগন্তুক দুৰ্গোৎসৱৰ শুভকামনা জ্ঞাপন কৰিলো সকলোৱে সুখে শান্তিৰে জীয়াই থাকক আৰু অসমখনো সুখে শান্তিৰে
I'm not afraid to die.